এটা হ'ব দিব পাৰে। চ' এইখিনি আমাৰ কনচেপ্টবোৰ যদি ক্লিয়াৰ হৈ গ'ল, তাৰপিছত ডিক্লাইন কিয় হ'ল, ব্ৰাজিলৰ ডিস্কভাৰী হৈছিলে, বেটল অফ বক্সাৰ আমি প্ৰমিছ কৰিছিলোঁ যে উই উইল লাৰ্ণ ইট, এণ্ড বেটল অফ বক্সাৰ ইজ ওৱান্স আছ ফেক্ট যে এইটো মূৰত নিজে নিজে সোমাই যাব। Misuse of dust tags by company officials resulted in tensions between Nawab and English. 1757 to misuse of dust tags or karne hoisile ei problem to soli ase etia eketa problem asile. Company servants use dust tag for private trade. You understand the company karne dia bostu to private trade karne keneke use korbo pare, right? Then what is it? Sold dust tags to Indian merchants for a commission. আমি ডিছকাছ কৰিলোঁ এইটো কেনেকৈ ইণ্ডিয়ান মাৰ্চেণ্টছবিলাককো তেওঁলোকৰ ছাইডত কৰি লৈছিলে। কোৰ্চিভ মেথডছ টু গেট গুডছ এট চিপাৰ ৰেট। এতিয়া বেংগলৰ যেতিয়া হেৰিটো পাই গ'ল, তো বেংগলৰ পেজেণ্টছবিলাকৰ পৰা গুডছবোৰ বহুত চিপাৰ ৰেটছত লৈ লৈছে ব্ৰিটিছবিলাকে, আৰু চিপাৰ ৰেটত লৈ পিনে হাই ৰেটত বিক্ৰী কৰিছে, তেওঁলোকৰ প্ৰফিটটো তেওঁলোকৰ ওচৰত আহি গ'ল। মীৰ কাছিম ডিচাইডেড টু এবলিছ ডিউটিজ অল টুগেডাৰ। কি কৰিলে, অকল যে ব্ৰিটিছে সুবিধা পাই আছিলে, চ' ব্ৰিটিছক অকণমান কষ্ট দিওঁ বুলি কি কৰিলে, ডিউটিজবিলাকে গুচাই দিলে একেবাৰে। এবলিছ ডিউটিজ অল টুগেডাৰ, বাট দ্য ব্ৰিটিছ প্ৰটেষ্টেড এণ্ড ইনচিষ্টেড আপন হেভিং প্ৰিফাৰেঞ্চিয়েল ট্ৰিটমেণ্ট। ব্ৰিটিছবিলাকে কৈছে নাই নাই নাই, আমি যিটো পাই আছিলোঁ সেই প্ৰিভিলেজটো অকল আমিয়ে পাব লাগিব, বেলেগে পাব নোৱাৰিব। এতিয়া সেইটো কৰিলে কি হ'ব, এবলিছ ডিউটিজ কৰিলে কি হ'ব, মীৰ কাছিমৰ ফ্ৰেণ্ডছ হৈ যাব ন, যিবোৰ মানে যিবোৰ বিগ বেংকাৰ্ছ আছে, বিগ অমিতচান্দ হ'ল, এনেকুৱা জগত ছেথ হ'ল, ত' সেইকাৰণে সেইটো কৰিবলৈ হয়তো তেওঁলোকে তেওঁৰ এটা মুভ এটা দিছিলে। কিন্তু ব্ৰিটিছে কৈছে নাই নাই নাই, আমাৰ প্ৰিফাৰেঞ্চিয়েল ট্ৰিটমেণ্টটো আমাৰ থাকিব লাগিব, আমাৰ আমিয়ে ডাষ্টাক হেৰি কৰিম, মানে চবকে ডাষ্টাক দিবলৈ নোৱাৰে, এনেকৈ কৈছে। ত' মীৰ কাছিমক বেয়া পালে, মীৰ কাছিম ফ্লেট টু আৱধ, আৱধখন ইউপি হয় মডাৰ্ণ ডে, আৱধলৈ ফ্লেট কৰিলে, আৰু ফৰ্ম দ্য কনফেডাৰেচি। এই যে ফেডাৰেচি ফেডাৰেচি ফেড, আমি কথা পাতিছিলোঁ ফেডাৰেল ফেডাৰেশ্যন, হয়নে? তেওঁলোকে মীৰ কাছিমে অকলেতো যুঁজিব নোৱাৰে, ত' কি কৰিছে, আৱধক লৈ লৈছে, তাৰপৰা কি কৰিছে, মোগল এম্পায়াৰক লৈ লৈছে। চ' দিজ থ্ৰী আৰ পাৰ্টিজ টু বক্সাৰ, বেংগল, আৱধ, এইবোৰ লিখি ল'ব লাগে, এনেও মনত থাকিব, লিখি ল'লে এইটোতো একদম ডাঙৰ পইণ্ট হ'ব। আৰু মোগল এম্পায়াৰ, এওঁলোকে কি কৰিছে, কনফেডাৰেচি ফৰ্ম কৰিছে। কনফেডাৰেচিটো ফেডাৰেল টাইপৰ এনেকুৱা নহয় যে আমি ষ্টেট এখন ফৰ্ম কৰিলোঁ, জাষ্ট মানে কনফেডাৰেচি, আমি অসমত যদি এনেকৈ কওঁ যে কনফেডাৰেচি, সৰু ফেডাৰেশ্যন এনেকৈ ক'ব পাৰোঁ, কনজলকীয়া টাইপৰ, বাট ডেটছ ফৰ ইউৰ আণ্ডাৰষ্টেণ্ডিং অনলি। কনফেডাৰেচি মানে এটা লুজ টাইপৰ ফেডাৰেশ্যন হয়, ফেডাৰেল ছিষ্টেম এটা যে দুই তিনিটাই লগ খাই আহিলে, আৰু লগ খাই আহিলে, আৰু লগ খাই পিনে কাৰ লগত ফাইট কৰিব, ব্ৰিটিছৰ লগত ফাইট কৰিব, নৱাবক আৱধ, সুজা উদ দৌলা, এওঁৰ নামো মনত ৰাখিব লাগিব তেতিয়াহ'লে, আৱধৰ নৱাবৰ নাম সুজা উদ দৌলা, আৰু মোগল এম্পায়াৰৰ নাম কি হৈছে, শ্বাহ আলম টু, মোগল এম্পায়াৰৰ নাম হৈছে শ্বাহ আলম টু। এইখিনি মনত ফিট হ'লনে, কোন কোনকেইটা পাৰ্টি আছিলে চবৰে? মীৰ কাছিমে এইটো ব্ৰিটিছক বেয়া পাইছে ন, মীৰ কাছিমে, আৰু ব্ৰিটিছেও মীৰ কাছিমক বেয়া পোৱা হৈছে, আৰু ত' সেইকাৰণে মীৰ কাছিমে পলাই পিনে আৱধলে গ'লগে। আৱধ, মই আপোনাৰ এখন মেপ দেখাম, তেতিয়া আৰু ইজি হৈ যাব আপোনালোকৰ কাৰণে, ৰাইট? এইখন মেপখন দেখি পাইছেনে, সবে দেখি পাইছে মেপখন, এইখন দেখিছেনে, বেংগল পাইছো স্যার, বেংগল দেখিছেনে, মানে বেংগলৰ এইটো মুর্শিদাবাদ, এইটো মুংগেৰ, এইটো কেলকাতা দেখিছেনে। এই মীৰ কাছিমে কি কৰিলে, মীৰ কাছিমে ইয়ালে লৈ গ'ল, মানে ইয়াৰ পৰা দূৰ, তাৰপৰা এইখন আৱধ, নিজৰ নেবাৰিং ষ্টেট হয় ন, আৱধখন লিখা, অ' ইউ ডি এছ লিখা আছে, এইখন 1765ৰ ইণ্ডিয়া দেই, দেখিছেনে কেনেকুৱা ইণ্ডিয়াখন আছিলে। আৰু এইখন হৈছে মোগল টেৰিটৰী, এইবোৰ হৈছে মোগল টেৰিটৰী, মোগল টেৰি, মোগল এম্পায়াৰখন কিমান সৰু হৈ গৈছে দেখিছেনে আপোনালোকে, এইখিনিটো আফগান হৈ গ'লগৈ,
মোগল টেৰিটৰী ইমানে বাছি আছে বুলি মই ভাবোঁ, ইমানে বাছি আছে। তো আৰু মাৰাঠাখন দেখিছেনে আপোনালোকে, মাৰাঠা টেৰিটৰীটো কিমান হৈ গৈছে, একদম উৰিষ্যা এডোখৰ পাইছেহি। এডোখৰ ৰাজপুত টেৰিটৰী হয়, ৰাজপুতসকলে। এই মেপখন অকণমান ভালকে মাইণ্ডত চাই লওক। আৰু এইডোখৰত এইখিনি জেগা দেখিছে, নৰ্দাৰ্ণ চিৰকাৰ্ছ দেখিছেনে, মচুলিপট্টনম ইয়াত আছে, মচুলিপট্টনম, মাদ্ৰাজ ইয়াত আছে, মাদ্ৰাজ। এই মাদ্ৰাজখন আৰু নৰ্দাৰ্ণ চিৰকাৰ্ছখন কাৰ টেৰিটৰী হয়, ব্ৰিটিছ টেৰিটৰী। আৰু এতিয়া বেংগলো ব্ৰিটিছ টেৰিটৰী হৈ গ'ল। চ' এই যে পিংক কালাৰ যিমানবোৰ আছে, এইবোৰ চব ব্ৰিটিছ টেৰিটৰী আছিলে নাই 1765ত দেই এইটো কাহিনীটো। ব্ৰিটিছে খোপনি পুতিমে ধৰিছে আৰু ভালকে। ক্লিয়াৰ হ'ল? এনেকৈ মেপত চাই দিলে আপোনালোক বুজাবই দৰকাৰ নাই, এইখন মাদ্ৰাজ এনেকৈ আছে, আৰু মাদ্ৰাজৰ লগতে নৰ্দাৰ্ণ চিৰকাৰ্ছ এনেকৈ আছে, তাৰপৰা আমাৰ বেংগলখন এনেকৈ আছে ব্ৰিটিছৰ টেৰিটৰী। ঠিক আছে, মাৰাঠাবোৰ তাত তেওঁলোকৰ ডাঙৰ আছিলে, মাৰাঠা, ইউ চি মাৰাঠা কিমান ডাঙৰ সাম্ৰাজ্য মাৰাঠা। ঠিক আছে, আৰু নিজাম যে আমাৰ যে এই যে নিজামুল মুল্ক ন, নিজামুল মুল্কৰ হায়দৰাবাদখন দেখিছেনে কেনেকুৱা এখন, এইখন হায়দৰাবাদখন দেখিছে, চবেই মন কৰক চাই লওক এবাৰ। এইখন হৈছে নিজামৰ টেৰিটৰী এইখন। তাৰপৰা মাইছৰখনৰ লগতে চাই লওক, মাইছৰ, মাইছৰ যে আমাৰ টিপু চুলতান, হায়দৰ আলী যে আছিলে যে আমাৰ হিৰোজ, ট্ৰাবান কোৰ বুলি এখন আছে চাই লওক, ট্ৰাবান কোৰখন ক'ত আছে, ট্ৰাবানখনখন কেৰেলা নিচিনা লগা নাইনে বাৰু, কেৰেলা হয়নি বাৰু এতিয়া মডাৰ্ণ ডে? এইখন আপোনাক কৰ্ণাটকা হয়নে, কৰ্ণাটকা নিচিনা লাগিছেনে, কিন্তু তেতিয়া কৰ্ণাটকা বুলি নক'ব। আৰু কৰ্ণাটিকখন চাওক, কৰ্ণাটিক, এইটো কৰ্ণাটিক, কৰ্ণাটিকখন মই সেইদিনাখনি আঁকোতে অকণ ভুল কৰিছিলোঁ, এইটো হয় কৰ্ণাটিক, কৰ্ণাটিক। আৰু এইখনটো চেলন হয় আমাৰ শ্ৰীলংকা। এতিয়া আমাৰ যে এই যে বেংগলৰ নৱাব আছিলে মীৰ কাছিম, মীৰ কাছিমে কি কৰিলে, আৱাধৰ হেল্প ল'লে আৰু আমাৰ মোগল এম্পায়াৰৰ হেল্প ল'লে, এই তিনিটাই মিলি মানে ব্ৰিটিছক এটেক কৰিব মানে এইটো ক'লে। এতিয়া ক্লিয়াৰ হ'লনে বাৰু? চুজা উদ দৌলা, চুজা উদ দৌলা, এখন মেপ চাই দিলে আপোনালোকৰ হাজাৰটা লাইন্স আপোনালোকৰ পঢ়িব নালাগে আৰু। তেতিয়া মীৰ কাছিম ডিচাইডেড টু এবলিছ ডিউটি, যে পঢ়িলো নবাব আৱধ সুজা উদ্দৌলা, মই সুধিলে ক'ব পাৰিব লাগিব সুজা উদ্দৌলা, এনেও মনত ৰৈ যাব, শ্বাহ আলম টু। ঠিক আছে, লেটছ গ' ফৰৱাৰ্ড। দ্য বেটল, দ্য কম্বাইণ্ড আৰ্মিজ ৱেৰ ডিফিটেড বাই ব্ৰিটিছ আণ্ডাৰ মেজৰ হেক্টৰ মুনৰ'। তো এইজন এখন ফেমাছ মানুহ হ'ল, ফেমাছ মানুহ, ফেমাছ বেটল, মেজৰ হেক্টৰ মুনৰ' এট বক্সাৰ অন অক্টোবৰ 1764, অক্টোবৰ 22, 1764, মেজৰ হেক্টৰ মুনৰ'। এইটো সুধি দিব পাৰে এক্সামত, প্ৰিলিমছত সুধিব, মেইনছৰ কাৰণে আপুনি মনত ৰাখে নে নেৰাখে আপোনাৰ কথা। ইফ বক্সাৰ ইজ আস্কড ন, ক্ৰিটিকেলি এনালাইজ বক্সাৰ এজ দ্য ইউ ন ৰিয়েল বেটল হুইচ এষ্টাব্লিছ দ্য ব্ৰিটিছ এজ দ্য পাৱাৰ অফ ইণ্ডিয়া, সেইটো ক'লে আপুনি মেজৰ হেক্টৰ মুনৰ' পাহৰি গ'লেও ইউ কেন ৰাইট, ইউ চি। বাট প্ৰিলিমছত সেইটো নহ'ব, প্ৰিলিমছত একচুৱেলি আইডেণ্টিফাই কৰিব পাৰিব লাগিব। চ' ট্ৰাই টু ডু মুখস্থ অফ দিছ নেম, মনতে মানে মুখত কৈ কৈ, তো মনত ৰৈ যাব। আৰু মনত ৰৈ নগ'লেও ন, আজি ক্লাছটোতো অকণমান মনত পৰিব। তো সেইটো হ'লেও মেজৰ হেক্টৰ মুনৰ' বোলে বক্সাৰত আছিলে, ইউ কেন নাও এটলিষ্ট এনচাৰ। কিছুমানে আজি পৰা ৰিভাইজ নকৰিলোঁ, মেজৰ হেক্টৰ মুনৰ' ইউ উইল ৰিমেম্বাৰ 1764, এইটোতো মনত ৰৈ গ'ল কিজানি, বক্সাৰৰ ডেট 1764,
অক্টোবর 22 এইটো অক্টোবর হৈছিলে, বেটল অফ প্লাসি কেতিয়া হৈছিলে, জুন কিমানত হৈছিলে, কোনে ক'ব পাৰিব? 23 এই সব বেটলৰে ডেটবোৰ মনত ৰাখিব নালাগে দেই, কোনো দৰকাৰ নাই। যিবোৰ বেটল ইম্পৰ্টেণ্ট হয়, যিবোৰ বেলেগ বেটল ডিচাইসিভ হয়, তেওঁলোকৰ ডেট মনত ৰাখিব লাগিব, তেওঁলোকৰ জেনেৰেলৰ নামো মনত ৰাখিব লাগিব। ইউ চি ডেট ইজ স্মাৰ্টনেছ। কি হ'ব, দেখিব যে মেজৰ হেক্টৰ মুনৰ আছে, তেতিয়া সব বেটেলৰ জেনেৰেলবিলাকৰ নাম মনত ৰাখি যাব মানুহে, এইটো নহয়, নহয়, এনেকুৱা এপ্ৰ'চটো ভুল হয়। দিছ ইজ হাৰ্ড ৱৰ্ক এপ্ৰ'চ হয়। ভিক্টৰি মেড দ্য ইংলিছ আ গ্ৰেট পাৱাৰ ইন নৰ্দাৰ্ণ ইণ্ডিয়া, এইখনে আচল বেটেল আছিলে, এণ্ড দি কণ্টেণ্ডাৰ্ছ ফৰ দি চুপ্ৰিমেচি অফ দ্য হোল কাণ্ট্ৰি। চ' কণ্টেণ্ডাৰ্ছ কৰিলে চুপ্ৰিমেচি অফ দ্য হোল কাণ্ট্ৰি। এতিয়া আমি আকৌ এবাৰ চাই দিওঁ, চি এই ভিক্টৰিত কি হ'ল, এই ভিক্টৰিত অৱধখন জিকি গ'ল ব্ৰিটিছে, ঠিক আছে, কিন্তু ব্ৰিটিছ ৱেৰ ভেৰি স্মাৰ্ট, তেওঁলোকে অৱধখনলৈকে বেংগলখন লৈ নগ'ল, ৰুল নগ'ল, এইখন অৱধখনক ন বাফাৰ ষ্টেট বনাই দিলে, বাফাৰ ষ্টেট। বাফাৰ ষ্টেট কি হয় ন, এখন ষ্টেট আছে আৰু এখন ষ্টেট আছে। এই আফগানৰ পৰা ফাইটটো, আফগানৰ পৰা ৱাৰটো বহুত ভয় কৰি আছিলে ব্ৰিটিছে, তো সেইকাৰণে আফগান ইনভেশ্যনৰ পৰা বাচিবলৈ ইয়াত এডোখৰ জেগা বাফাৰ ষ্টেট কৰি থৈ দিছিলে অৱধখন। আৰু বহুত বছৰলৈকে এনেকেই থাকিলে, ব্ৰিটিছে কেতিয়াও অকুপাই নকৰিলে, ডিৰেক্ট ৰুল নানিলে, ইনডাইৰেক্টলি ৰুল কৰি থাকিলে, ডিৰেক্ট ৰুল নানিলে আৰু বেংগলক প্ৰটেক্ট কৰিলে, কাৰণ বেংগলখন আছিলে সোণে কি চিৰিয়া, মেইন ৰেভিনিউ আৰ্ণিং, গোটেই 60% অফ এক্সপৰ্টছ গোটেই ইণ্ডিয়াৰ পৰা বেংগলৰ পৰা হৈছিলে। তো বেংগলক প্ৰটেক্ট কৰাটো ব্ৰিটিছৰ প্ৰাইম ইণ্টাৰেষ্টত আছিলে, ঠিক আছে। তো মাৰাঠাছবিলাক কি হৈছে, মাৰাঠাছবিলাক আছে ইয়াত, মাৰাঠাছবিলাকো এম্পায়াৰ গঠন কৰিলে অলৰেডি, তেওঁলোকক কণ্টেষ্ট দিবলৈ মাৰাঠাছ এগেইনষ্ট ব্ৰিটিছ হৈ আছে অৱস্থাটো। আৰু বাফাৰ ষ্টেট কৰি ল'লে, বাফাৰ ষ্টেট কাক বনাই ল'লে, বাফাৰ ষ্টেট বনাই ল'লে আমাৰ আৱাধক। ট্ৰিটি অফ এলাহাবাদ, ৰবাৰ্ট ক্লাইভ কনক্লুডেড টু ইম্পৰ্টেণ্ট ট্ৰিটিছ এট এলাহাবাদ, এটা হ'ল আগষ্ট 1765ত, তৃতীয় এলাহাবাদ কেতিয়া হৈছিলে 1765ত, 1764ৰ ৱাৰখন শেষ হোৱাৰ পিছত, 1765ত নৱাব অফ আৱাধৰ লগত কৰিছিলে, এটা মোগল এম্পায়াৰৰ লগত কৰিছিলে। মোগল এম্পায়াৰৰ নাম কোন আছিলে ডিউৰিং বেটল অফ বক্সাৰ, শ্বাহ আলম টু, ঠিক আছে। হু ইছ্যু দ্য ফৰমান, শ্বাহ আলম টু ফৰমান এখন দিলে, এইখন ফৰমান বহুত বেছি ইম্পৰ্টেণ্ট হয়। ফাৰুক শ্বাহ ফৰমান পালোঁ আমি, ফাৰুক শ্বাহ ফৰমানৰ পিছত এইখন ফৰমান বহুত ইম্পৰ্টেণ্ট হয়, শ্বাহ আলম টুৰ যিখন ফৰমান হয়, কাৰণ কি দিৱানী অফ বেংগল, বিহাৰ আৰু উৰিষ্যা পাই গ'ল ব্ৰিটিছে, ব্ৰিটিছে দিৱানী ৰাইটছ পাই গ'ল। দিৱানী ৰাইটছ মানে কি, ৰেভিনিউ কালেকশ্যন ৰাইটছ। মনত আছেনে ব্ৰিটিছে সৰু জমিনদাৰ এটা হৈছিলে আণ্ডাৰ মীৰ কাছিম, কিন্তু এতিয়া বেংগলৰ নহয় অকল বিহাৰৰ আৰু উৰিষ্যাৰ বছ বনি গ'ল ব্ৰিটিছবিলাক, গোটেই ৰেভিনিউ কালেক্ট কোনে কৰিব, ব্ৰিটিছে কালেক্ট কৰিব। চি কিমান গেইন হ'ল আফটাৰ দিছ ৱাৰ, এই বেটলখন কৰাৰ পিছত ইউ গেইন, ব্ৰিটিছ গেইন দ্য লট, তেওঁলোকে গোটেই দিৱানী ৰাইটছ পাই গ'ল। ব্ৰিটিছ ৱেৰ দ্য দিৱান অফ বেংগল, বিহাৰ এণ্ড উৰিষ্যা। ইউ মাষ্ট আণ্ডাৰষ্টেণ্ড, ইয়াতো সামজিব লাগিব, বুজিব লাগিব ইয়াৰ ছিগনিফিকেঞ্চটো কি। প্লাচি হৈছিলে, ঠিক আছে, প্লাচি ইজ গুড, কিন্তু প্লাচিটোত ইমান বেছি নো ৰেভিনিউ পাই যোৱা নাছিলে, টেকনিকেলি কণ্ট্ৰল কৰিছিলে, কিন্তু এইখনতো ডাইৰেক্ট বেংগল, কাৰণ কি প্লাচি পিছতোতো নৱাব অফ বেংগল আছিলে ন, নৱাব অফ বেংগল আছিলে, কিন্তু এতিয়া ইউনো নৱাব বিকেম ছাবৰ্ডিনেট টু দ্য ব্ৰিটিছ। ইট ৱাজ চ' ইম্পৰ্টেণ্ট বেটল অফ বক্সাৰ। ক্লিয়াৰ হ'লনে চবৰে? অ'কে, শ্বাহ আলম টু ক'ত থাকিব দিলে ব্ৰিটিছে, এলাহাবাদত থাকিব দিলে শ্বাহ আলম টু। আৱধ ৱাজ নট এনেক্সড, আৱধখনক এনেক্স কৰা নহ'ল, বাট ইট বিকেম অ বাফাৰ ষ্টেট, ঠিক আছে, বাফাৰ ষ্টেট। যেনেকে হেৰি নেপালখনক বাফাৰ ষ্টেট বুলি কয়, বিটুইন ইণ্ডিয়া এণ্ড চাইনা, সেইটো বাফাৰ ষ্টেট হয়, মাজত থকা ষ্টেট এখন যি নিউট্ৰেল হয়, কোনো এফলীয়া নহয়, সেইটো বাফাৰ ষ্টেট বুলি কোৱা হয়। ডুৱেল গভৰ্ণমেণ্ট ইন বেংগল 1765ৰ পৰা 1772লৈকে,
1765 ৰ পৰা 1772 লৈকে কি হৈছিলে ডুৱেল গভৰ্ণমেণ্ট আছিলে 1772টো মনত ৰাখিব আপোনালোকে 1773 কিবা এটা ইম্পৰ্টেণ্ট হৈছিলে উই উইল ন' 1765 মনত ৰাখিলে 1765 বা 1762লৈ কিমান বছৰ হয় 7 ইয়েৰ্ছ নেকি বাৰু 7 ইয়েৰ্ছ 7 ইয়েৰ্ছ আছিলে ডুৱেল গভৰ্ণমেণ্ট ইন বেংগল ডুৱেল গভৰ্ণমেণ্ট ইন বেংগল মানে কোন আছিলে এফালেতো ব্ৰিটিছ আছিলে আৰু এটা নৱাব আছিলে ডুৱেল গভৰ্ণমেণ্ট ব্ৰিটিছে কি কৈছিলে গোটেই ৰেভিনিউখিনি লৈ লৈছিলে আৰু যিমানবোৰ দায়িত্ব আছিলে নৱাবে কৰিছিলে পুলিচিং কৰা ল' এণ্ড অৰ্ডাৰ মেইনটেইন কৰা চব ব্ৰিটিছে অকণ পইচাটো দি দিছিলে তহঁতি ল' বুলি কিন্তু গোটেই পইচাটো ব্ৰিটিছে লৈ লৈছিলে আৰু ব্ৰিটিছে ল' এইটো ক'ৰ পৰা ল'ব পাৰিলে এই যে ফৰমান এখন দিলে কোনে ফৰমান দিলে লেটেষ্ট ফৰমান শ্বাহ আলম টু শ্বাহ আলমটোৱে ফৰমানখন দিলে ন দিৱানী অৱ বেংগল বিহাৰ এণ্ড উৰিষ্যা সেইকাৰণে চ' ব্ৰিটিছে গোটেই পইচাটো লৈ ল'লে আৰু দায়িত্ববোৰ নল'লে দায়িত্ববোৰ কাক দিলে দায়িত্ববোৰ দিলে নৱাবক নৱাবক কেনেকুৱা অৱস্থা হ'ব পাৰে উইদাউট মানি তেওঁ গোটেই ৰেচপনচিবিলিটিবোৰ ল'বলগীয়া হ'ল মানুহে যেতিয়া গালি পাৰিব তেতিয়া কাক গালি পাৰিব নৱাবক গালি পাৰিব কিন্তু একচুৱেলি ব্ৰিটিছে গোটেই পইচাবোৰ লৈ আছে The EIC became real masters of Bengal after Buxar. EIC became the real masters of Bengal. Robert Clive introduced dual system. এতিয়া আমি নাম মনত ৰাখিব লাগিব ৰবাৰ্ট ক্লাইভ অলৰেডি আমি নামটো মনত ৰাখিলো যে ৰবাৰ্ট ক্লাইভে ইন্ট্ৰডিউচ কৰিছিলে ডুৱেল চিষ্টেম অফ গভৰ্ণমেণ্ট ইয়া ছাৰ মেপৰ মতে ওড়িশাটো মাৰাঠা টেৰিটৰীৰ আণ্ডাৰত আছিল ওড়িশাটো মাৰাঠা টেৰিটৰীৰ আণ্ডাৰত আছিলে ইয়েছ কিন্তু এইটো তেতিয়া মোগলে ইহঁতৰ ওপৰত ক্লেইম কৰিব পাৰিছিলে ওড়িশাটো দি দিছিলে কিন্তু হয়তো আমাৰ ব্ৰিটিছে গৈ পিনে এৰিছাৰ পৰা ন পইচাটো উঠাব নোৱাৰিছিলে নামততো মোগল এম্পায়াৰে আছিলে ন গোটেইখন নামত বুজিছে নিজাম নিজামোতো নামততো মোগল এম্পায়াৰে আছিলে চ' সি নামত দি থৈ দিছে আৰু কামত তাৰ নাই বুজি পালেনে কথাটো নামত আৰু নামত একচুৱেলি সেই নামটো চলি আছিলে মোগলৰ বহুত দিনলৈ ৰাখিলে 1857লৈকে মোগলৰ নামটো চলাই থাকিলে ব্ৰিটিছসকলে এতিয়া আমি 1757ত আছো 1757তে মোগলৰ এই অৱস্থা আৰু 100 বছৰ ব্ৰিটিছে ৰখাই থৈ দিলে মোগলৰ নামটো এনেকে জীয়াই পেঞ্চন দি ৰাখি থৈ দিলে কাৰণ কি মোগলৰ নামটো 200 বছৰে পুৰণা ন তেওঁৰ নাম সি কাফি থাম এই নামটো পটককে হেৰি কৰি নিদিয়ে ক্লিয়াৰ হ'ল ন চ' দিছ আৰ এটা কুৱেশ্যন আছিলে স্যার ডুয়েল গভর্নমেন্টটো কেনেকে ফাংশন হৈছিলে মানে কিবা সেপারেট রেসপন্সিবিলিটিজ লওয়া গৈছিলে নে কেনেকে হৈছিলে স্যার যেনে ইংলিশ আছিলে নবাবস আছিলে এটা কেনেকে প্রোগ্রেস কৰিছিলে ডুয়েল গভর্নমেন্টৰ ডুয়েল গভর্নমেন্টত যিমানবোৰ ৰেভিনিউ আছিলে ন ৰেভিনিউ বোৰ ব্ৰিটিছে পাই গৈছিলে ব্ৰিটিছে কালেক্ট কৰিছিলে ৰেভিনিউ আৰু কাম বিলাক কৰিছিলে নবাবে ওকে ইৱানি মানে হৈছে কালেক্টিং ৰেভিনিউ যিটো বস্তু আগতে দিৱান দিৱান যিজন নৱাব আছিলে নৱাবে দিৱান আছিলে তেওঁ নিজে কালেক্ট কৰিছিলে আৰু নিজামতটো যিটো পুলিচ আৰু জুডিচিয়াৰী ন এইটো দুয়োটাই নৱাবে কৰিছিলে এতিয়া দিৱানী ৰাইজটো কাক দি দিলে কোম্পানীক দি দিলে ছেপাৰেট হৈ গ'ল বস্তুটো ত' পইচা নোহোৱাকৈ কেনেকৈ ফাংচন কৰিব আৰু কেনেকৈ ফাংচন কৰিছিলে ইউ কেন আণ্ডাৰষ্টেণ্ড মানে পুলিচকতো পইচা দিব লাগিব জুডিচিয়াৰীক পইচা দিব লাগিব ইনডাইৰেক্টলি কণ্ট্ৰল বাই ই আই চি ইভেন নিজামতটো ইনডাইৰেক্টলি কণ্ট্ৰল আছিলে কাৰণ কি হেড দি ৰাইট টু নমিনেট ডেপুটি চুবাদাৰ ডেপুটি চুবাদাৰ যিজন আছিলে এজনটোতো নৱাব হৈ গ'ল নৱাবৰ পিছত যিজন ডেপুটি আছিলে এইজনক কোনে নমিনেট কৰিব ই আই চিয়ে নমিনেট কৰিব ত' তেওঁ নিজৰ মানুহে ইয়াত থাকিলে ন টেকনিকেলি ইট ৱাজ ব্ৰিটিছ অল অভাৰ ক্লিয়াৰ এই বস্তুটো খালি অকণমান ক্ৰিটিকেল পইণ্ট হয় কেনেকৈ একচুৱেলি ব্ৰিটিছে কণ্ট্ৰল কৰিছিলে কাৰণ কি ইনডাইৰেক্টলি কণ্ট্ৰল কৰিছিলে বাই ই আই চি এজ ইট হেড দ্য ৰাইট টু নমিনেট ডেপুটি চুবাদাৰ ডেপুটি নাজিম ৱেৰেন হেষ্টিংছ এইজন এজন মহান মানুহ মানে ব্ৰিটিছৰ ভিতৰত আৰু
ৱেন হেষ্টিংছৰ নাম আমি শুনিছোঁ আৰু শুনিয়ে থাকিম। ৱেন হেষ্টিংছ ডিড আৱে উইথ ডুৱেল ছিষ্টেম ইন 1772। ডুৱেল ছিষ্টেমটো কেতিয়া খতম হ'ল? 1772। ডুৱেল ছিষ্টেম আৰম্ভ কোনে কৰিছিলে? ৰবাৰ্ট ক্লাইভে। খতম কোনে কৰিলে? ৱেন হেষ্টিংছে। ৱেন হেষ্টিংছে ডুৱেল ছিষ্টেমটো খতম কেলে কৰিলে? তাৰমানে ৱেন হেষ্টিংছে নিজৰ আণ্ডাৰত আনি ল'লে পূৰা ট'টেলি, ঠিক আছে? সেইকাৰণে ডু আৱে কৰিলে। 7 বছৰ চলিলে, কেইদিনমান চলিলে আৰু তাৰপিছত ব্ৰিটিছে ডাইৰেক্ট কণ্ট্ৰল কৰিব ধৰি গ'ল। এতিয়া আমি আহিলোঁ আৰু এখন জেগা। ব্ৰিটিছে যদি চবতকৈ বেছি ভয় কৰিছিলে ন, এই গোটেই মাৰাঠাকো ভয় কৰা নাছিলে সিমান, যিমান ভয় কৰিছিলে মাইছৰক। মাইছৰৰ ৰজাকেইটা বহুত স্মাৰ্ট এণ্ড ইণ্টেলিজেণ্ট আছিলে। এবাৰ যেতিয়া মাইছৰক পৰাস্ত কৰি দিলে ন, তেতিয়া ব্ৰিটিছৰ কাৰণে আৰু প্ৰব্লেম নাথাকিলে আৰু। চ' কিছুমানে কয় যে এংলো মাইছৰ ৱাৰ্ছ আৰ ফাৰ ম'ৰ ইম্পৰ্টেণ্ট বুলি কয় দেন বক্সাৰ, এনেকৈও ক'ব। চ' ইউ উইল হেভ অল ডিবেটছ গোয়িং এৰাউণ্ড, মানে ঠিক আছে, আমি খালি বেলেঞ্চ হৈ থাকিব লাগিব। আমি কাকো বেছিকৈ এটা ডিবেটত বেছিকৈ আমি ইম'শ্যনেল হৈ ছাপৰ্ট কৰিব নালাগে, আমি চবতে বেলেঞ্চ হৈ থাকিব লাগিব। এজ বিউৰোক্ৰেটছ ইউ হেভ টু অলৱেজ ডু দেট, ইউ কেনট ছাপৰ্ট কংগ্ৰেছ অৰ বিজেপি। কাৰণ কংগ্ৰেছ পাৱাৰত আহিলেও ইউ উইল হেভ টু ছাৰ্ভ দেম, BJP part hello you some, this is the people who are the most powerful, right? So ami kete bias hobo na lage, this is the first responsibility as a bureaucrat. Mysore's proximity with the French and Hyder Ali and Tipu's control over the rich trade of Malabar coast, you see sehra to dekhile ko paim je eto kiman dhoni jaga hobo, karan ki gute ট্ৰেডবোৰ ইয়াত কণ্ট্ৰল কৰিছে কোনে? টিপু চুলতান আৰু হেৰি বেংগল, ইউ চি বেংগল গোটেই কোষ্টেল এৰিয়া, ইউ চি গোটেই কেৰেলা কৰ্ণাটক এইবিলাক, আৰু গুজৰাটটো ৰিচ হয় আগৰ পৰা, ইউ চি বম্বে চম্বেবোৰ আগৰ পৰাই ৰিচ হয়, দিজ আৰ ৰিচ এৰিয়াজ হয় ট্ৰেড বেপাৰ বাণিজ্যৰ কাৰণে। গোটেই ইণ্ডিয়াৰ ট্ৰেডটো ইয়ালৈ আহে, এইবিলাকৰ পৰা গোটেই ইণ্ডিয়াৰ ট্ৰেডটো গুচি যায়। এই ট্ৰেডটো গোটেই কণ্ট্ৰল যি কৰিব, ইয়ে ধনী হ'ব আৰু যাৰ ওচৰত পইচা আছে ইয়ে ৰুল কৰিব পাৰিব, ৰাইট? ত' মাইছৰ প্ৰক্সিমিটি উইথ ফ্ৰেন্স, ফ্ৰেন্সৰ ওচৰত আছিলে পণ্ডিচেৰী। ত' হাইদৰ আলী আৰু টিপুজ কণ্ট্ৰল অভাৰ ৰিচ ৰিচ ট্ৰেড অফ দ্য মালাবাৰ কোষ্ট, মালাবাৰ কোষ্টৰ গোটেই মেইন মাফিয়াটোতো মাইছৰে আছিলে। ট্ৰেড টু মাদ্ৰাজ, মাইছৰ যিমানে ষ্ট্ৰং হ'ব সিমানে মাদ্ৰাজৰ কাৰণে খাতৰা আছে। মাদ্ৰাজটো কাৰ হয়? ব্ৰিটিছৰ, ৰাইট? ব্ৰিটিছৰ হয়নে? আচ্ছা মই যদি সুধো নৰ্ডাৰ্ণ চিল্কাৰ্ছটো কাৰ আছিলে, কাৰ টেৰিটৰী আছিলে নৰ্ডাৰ্ণ চিল্কাৰ্ছ? ভেৰি গুড, ব্ৰিটিছৰ। ত' ইয়াত আছিলে এনেকে মাদ্ৰাজ আৰু এনেকে অকণমান দূৰত আছিলে নৰ্ডাৰ্ণ চিল্কাৰ্ছ। মেপখন মনত পৰিছেনে? যদি নাই পৰা আৰু এবাৰ চাই দিলেও একো আপত্তি নাই। ইউ চি দিছ ইজ মাদ্ৰাজ এণ্ড দিছ ইজ নৰ্ডাৰ্ণ চিল্কাৰ্ছ। আৰু মাইছৰ যদি বেছি পাৱাৰফুল হৈ যায়, মাদ্ৰাজখন কিমান লুক্ৰেটিভ আছিলে ন, ইমান ট্ৰেড হৈ আছিলে মাদ্ৰাজৰ পৰা, এইটো মানে ডেঞ্জাৰ হৈ গৈছিলে মাদ্ৰাজৰ কাৰণে, ঠিক আছে? চ' ব্ৰিটিছৰ ইণ্টাৰেষ্টৰ এগেইনষ্টত আছিলে হেৰি। আৰু ব্ৰিটিছে কি আছিলে, ফ্ৰেন্সৰ বৰ ওচৰত আছিলে মাইছৰ, ফ্ৰেন্সৰ বৰ বন্ধুত্ব হৈ আছিলে ফ্ৰেন্সৰ লগত। ত' হাইদৰ আলী বিকেম দ্য ডি ফেক্টো ৰুলাৰ অফ মাইছৰ ইন 1761। এতিয়া 1761ত হাইদৰ আলী ৰুলাৰ হৈ গ'ল। 1751 1757ৰ পিছত 1750 চনত প্লাচি হৈ গ'ল। 1765ত বক্সাৰ ইজ অ'ভাৰ, তাৰপৰা এইটো 1761ত হাইদৰ আলী উঠিছে এজ ডি ফেক্টো ৰুলাৰ, মেইন ৰুলাৰ নাছিলে বাট ডি ফেক্টো ৰুলাৰ হৈ গৈছে। আৰ্মছ ফেক্টৰীয়ে ডিণ্ডিগল ফ্ৰেন্স হেল্পত আৰ্মছ ফেক্টৰী এটা কৰিছে, আৰু এইটো কি কৰিছে, এওঁলোকে মডাৰ্ণ আৰ্মছ বন্দুক এই আৰ্মছ ফেক্টৰী এটা খুলি লৈছে ডিণ্ডিগলত। তো ডেঞ্জাৰ হৈ আছে, কাৰণ কি দিজ আৰ অলছো ভেৰি স্মাৰ্ট পিপল। মাইছৰ ৱাজ দ্য স্মাৰ্টাৰ ওৱান এমাং অল দ্য ইণ্ডিয়ান ষ্টেটছ। সেইকাৰণে ব্ৰিটিছে ভয় কৰিছিলে। ইউ মাষ্ট ফিল দ্য ইম'শ্যন, ব্ৰিটিছে কেনেকুৱা চাইছিলে। ৱেষ্টাৰ্ণ মেথডছ অফ ট্ৰেইনিং ফৰ ইজ আৰ্মি, ৱেষ্টাৰ্ণ মেথডছ এপ্লাই কৰিছিলে, তাৰমানে
ইন্ডিয়ান সোলজার্স বিলাকক যদি ওয়েস্টার্ন মেথডত ট্রেন কৰি পিনি ব্রিটিশে ফল পাইছে তেতিয়াহলে সেম সোলজারটুক যদি মাইসরে ট্রেন করে ফল পাব এনেকুৱা ধৰণৰ লজিক ইস্তেমাল কৰি দিলে সি আৰু মেবি তেওঁলোকক এন্ট্রেন্স পাতি মেলি লৈছে মানুহবিলাকক ইউ সি ফার্স্ট এংলো মাইসোর ওয়ার কেতিয়া হল 1767 পৰা 1769 লৈকে হৈ গল ফার্স্ট এংলো মাইসোর ওয়ার তাত নিজাম আছিলে তাত মারাঠাজ আছিলে তাত ইংলিশ আছিলে তিনটাই মিলি পিনে মারিব আহিছে মাইসোরক নিজাম মারাঠাজ আকো চাই লওঁ নিজাম কত আছে ইউ সি নেবারিং নিজাম মারাঠাজ আর ব্রিটিশ এই তিনটাই মিলি পিনে মাইসোরক এটেক কৰিবলৈ আহিছে ফার্স্ট ওয়ার মাইসোর লগত কৰিব আহিছে সো নেবার্স বিলাকে মেইন শত্রু আৰু মানুহ বিকজ দে নো অল দ্য ইনফরমেশন দে হ্যাভ ইন্টারেস্ট ইন দ্য টেরিটরিজ তো এটা হৈ গল এতিয়া নিজামক কেনেকে মাইসোরে ট্যাকল কৰিলে কৈছে যে আমি শেয়ার্ড টেরিটরিজ দিম বাই অ্যাটাকিং নবাব অফ আর্কট এনে কলে মারাঠাজ কলে হাইদার পেইড দ্য মারাঠাজ তো ইংলিশ বিলাকক অকলহরিয়া কৰি দিলে দে ওয়ার অলসো ভেরি স্মার্ট তাৰপিছত কি হ'ল হায়দৰ এটেক মাদ্ৰাজ ফৰ্চিং ইংলিছ টু ট্ৰিটি অফ মাদ্ৰাজ তো ট্ৰিটি অফ মাদ্ৰাজটো ফৰ্চ কৰা হ'ল ব্ৰিটিছবিলাকৰ ওপৰত হাৰিলে ব্ৰিটিছ তাৰমানে তো ট্ৰিটি অফ মাদ্ৰাজ ইজ ইম্পৰ্টেণ্ট ইটছ লিংক টু হুইচ বেটল ফাৰ্ষ্ট বেটল ফাৰ্ষ্ট এংলো মাইছৰ ৱাৰ ফাৰ্ষ্ট এংলো মাইছৰ ৱাৰ এংলো মাইছৰ ৱাৰ কেতিয়াবা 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 হৈছিলে 1767 পৰা 69 ট্ৰাই টু ৰিলেট উইথ বক্সাৰ 1765 পিছত বক্সাৰ পিছত পঢ়িছোঁ আমি মনত ৰাখিম ক্ৰনলজিটো তো 1767 পৰা 69 ফাৰ্ষ্ট এংলো মাইছোৰ ৱাৰ হৈছে তাত তৃতীয় মাদ্ৰাজ হৈছে মাদ্ৰাজটো ভয় আছিলে তো তৃতীয় মাদ্ৰাজ কৰিলে তো তৃতীয় মাদ্ৰাজত কি হ'ল হায়দৰ আলী ৱাজ প্ৰমিছড দ্য হেল্প অফ ইংলিছ ইন কেছ হি ৱাজ এটেক বাই এনি আদাৰ পাৱাৰ সো ব্রিটিশে কি করলে হায়দৰ আলীর লগত ফ্রেন্ডসৰ ফ্রেন্ডশিপৰ ট্রিটি করলে যে আমি কাজিয়া নালাগো উই উইল বি ফ্রেন্ডস আর আপনার যদি কোনোবা এটেক করে ন ভাই হে আপনি পাস এনে কব তো হেতু তৃতীয় মাদ্রাসত আছিলে ব্রিটিশৰ লগত ট্রিটি করে ললে হায়দৰ আলী কৈছে যে আপনার যেতিয়া কোনোবা এটেক করে ন কোনে এটেক করব হায়দৰাবাদ অর মারাঠাস কোনোবাই যদি এটেক করে এইকেইটা মেইন পাওয়ার আছিলে যে সাহস কৰিব পাৰিব মাইছৰক এটেক কৰিবলৈ তেতিয়া আমি আছো আপুনি চিন্তা নকৰিব আমি আপোনালোকৰ কাজিয়া লাগি গম পালোঁ আপোনাৰ বহুত মহান হয় আমি আপোনাক হেল্প কৰিম এনেকৈ ক'লে কিন্তু হোৱাট ডু ইউ থিংক এইটো আমি চাব লাগিব কি হ'ল ব্ৰিটিছে তেওঁলোকৰ কথা ৰাখিলে নে নাৰাখিলে এইটো আমি চাব লাগিব ছেকেণ্ড এংলো মাৰাঠা ৱাৰ হ'ল 1780 এইটো 10 বছৰ পাৰ হৈ গ'ল 11 বছৰ পাৰ হৈ গ'ল তাৰপিছত আকৌ ৱাৰখন আৰম্ভ হ'ল 1780 পৰা 1784 কিয় হ'ল ইংলিছ একিউজ অফ নন অবজাৰ্ভেন্স অফ দ্য ট্ৰিটি অফ মাদ্ৰাজ ৱেন ইন 1771 মাৰাঠাজ এটেক যেতিয়া মাৰাঠাবিলাক এটেক কৰিছিলে 1771ত ট্ৰিটি কেতিয়া হৈছিলে ট্ৰিটি 1769ত হৈছে 1770 দুবছৰ যোৱা নাই তেওঁলোকে কি কৰিলে হেল্প কৰিব নাহিলে কিয় হেল্প কৰিব মাইছৰক উইক কৰিব বিচাৰিব ন সেইকাৰণে সেই সময়ত উপায় নাপায় ট্ৰিটি অফ মাদ্ৰাজ কৰি লৈছে কিন্তু যেতিয়া একচুৱেল সময় আহিলে তেতিয়া দুইটাকে ফাইট কৰিব গৈছে মাৰাঠাবিলাকো ফাইট কৰিছে মাইছৰো ফাইট কৰিছে দুইটাই উইক হৈ যাব তেতিয়াহ'লে ব্ৰিটিছৰ কাৰণে ভাল হ'ব ব্ৰিটিছে হেল্প কিয় কৰিব এনেকুৱা ইংলিছ এটেম্প টু কেপচাৰ মাহে ইংলিছে কি কৰিলে মাহে মাহেটো কাৰ হয় ফ্ৰেন্সৰ হয় পুডিন পণ্ডিচেৰীৰ পাৰ্ট হয় মাহেক যেতিয়া এটেক কৰিলে নিজৰ ফ্ৰেণ্ডে এটেক কৰিলে তেতিয়া বেয়া পালে তেতিয়া ৱাৰৰ কাৰণ হ'ল হায়দৰ আলী ডাইড অফ কেঞ্চাৰ ইন 1782 এইটো ইম্পৰ্টেণ্ট হয় বিগ পাৰ্চন ই কেনেকৈ মৰিছে জানিব লাগে হি ডাইড অফ কেঞ্চাৰ ইন 1782 হায়দৰ আলী ডাইড অফ কেঞ্চাৰ এইটো সুধিছেও আগতে সেইকাৰণে ইউ মাষ্ট ন এইখিনি লাগে আৰ ইউ ক্লিয়াৰ অ'কে Yes, Khalid, I will request you যাতে এই তৃতীয় মাদ্ৰাজ কেতিয়া হৈছে অকণমান এনেকৈ চেষ্টা কৰিব লাগে
এনেকে এনেকে কিবা কিবি বনাই মেলি স্টিকি নোট বনাই মেলি অকমান দিন ৰাখি থব লাগে, যাতে একদম চকুটো দেখি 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 অভ্যাস হৈ হৈ পিনে এইটো পুৰা মনত সোমাই যায়। দিজ আৰ চাম ফেক্টছ যাৰ আশে পাশে আমি আন্দাজ লগাব পাৰিম। তেতিয়া এইকেইটা ফেক্টছ মনত ৰাখিলোঁ। তৃতীয়, মাদ্ৰাছ কোনটো ৱাৰৰ লগত ৰিলেটেড হৈছে আৰু এই বস্তুবোৰ আমি অকণমান আজিয়ে গুৰুত্ব দি চাব লাগে, আজি যেতিয়া পঢ়িছোঁ, আৰু এইবিলাক যেতিয়া মনত থাকি যাব তেতিয়া দ্য ছাবজেক্ট উইল বি ইজি ফৰ ইউ। তৃতীয়, মেংগালোৰ কেতিয়া হ'ল? তৃতীয় মেংগালোৰ হ'ল 1784 উইথ টিপু চুলতান। আগৰখন তৃতীয় মাদ্ৰাছখন কাৰ লগত হৈছিলে? হায়দৰাবাদ হায়দৰ আলীৰ লগত হৈছিলে। এতিয়া তৃতীয় মেংগালোৰখন হ'ল টিপুৰ লগত। এইকেইটা বস্তু আপোনালোকে অকণমান চকুৰ আগত পেষ্ট কৰি ৰাখিব লাগিব নিজৰ ৰুমত। থাৰ্ড এংগ্ল' মাইছ'ৰ ৱাৰ, কাৰণ কি এইকেইটা পাহৰি যায় মানুহে, এণ্ড ইট ইজ ভেৰি স্বাভাৱিক পাহৰি যোৱা, ঠিক আছেনে? অকণমান এফৰ্টত ইউ উইল ৰিমেম্বাৰ। তৃতীয়, থাৰ্ড এংগ্ল' মাইছ'ৰ ৱাৰ 1790-92, দুবছৰ হ'ল থাৰ্ড এংগ্ল' মাইছ'ৰ ৱাৰ। মাইছ'ৰ ভাৰ্চেছ ট্ৰাভানকোৰ, ট্ৰাভানকোৰটো গম পাই ক'ত আছে, আইডিয়া আছে ট্ৰাভানকোৰটো ক'ত আছে? যাৰ নাই বুলি ক'ব আকৌ বা চাই, ট্ৰাভানকোৰ দেখিছেনে? ট্ৰাভানকোৰটো ক'ত আছে? মাইছ'ৰ আৰু ট্ৰাভানকোৰ কাজিয়া হ'ল এতিয়া, এই নেবাৰ্ছবিলাকে কাজিয়া কৰা নবতে। তো ট্ৰাভানকোৰৰ লগত কোনে যোগ দিলে? ইংলিছে যোগ দিলে, সুবিধা বিচাৰি ফুৰে ন। লেটাৰ জইন বাই মাৰাঠাজ, মাৰাঠাজ এণ্ড নিজাম। ইউ চি মাইছ'ৰ ওপৰত কিমানকেইটাই এটেক কৰিছে, ট্ৰাভানকোৰৰ লগত এটেক কৰিছে, লগতে ইংলিছো আহি গৈছে, মাৰাঠাজো আহি গৈছে, নিজামো আহি গৈছে। ইজনে সিজনৰ লগত কাজিয়া কৰোঁতে ব্ৰিটিছৰ হেল্প, ব্ৰিটিছৰ কি পলিচি কি কথা কোনো গম নাপায়। ভাবিছে সৰু সুৰা কোনোবা সৰু দেশ এখনৰ পৰা আহিছে। ট্ৰিটি অফ ছেৰিংগাপাটনাম কেতিয়া হ'ল? থাৰ্ড এংগ্ল' মাইছ'ৰ ৱাৰৰ পিছত হৈছে, ৰাইট? হাফ অফ মাইছৰিয়ান টেৰিটৰি ৱাজ টেকেন অভাৰ বাই দ্য ভিক্টৰ্ছ, মানে মাইছৰৰ আধা লৈ ল'লে। ইউ চি কি থাকিলেগৈ আৰু, বাৰামাহাল, দিণ্ডিগল, মালাবাৰ টু দি ইংলিছ, এইটো ইমান ৰিচটো আকৌ ব্ৰিটিছে পাই গ'ল। ইউ চি এই মালাবাৰ পোৱাৰ পিছত ব্ৰিটিছবিলাক কিমান ৰিচ হৈ গ'ল ন, এটাটোতো বেংগল পাই গ'ল প্লাছ এপিছত, তাৰপিছত এতিয়া এইটো মাইছৰৰ লগতো জিকি গ'ল। ব্ৰিটিছৰ পাৱাৰ বাঢ়ি বাঢ়ি গৈ আছে, তেওঁলোকৰ পইচা বাঢ়ি বাঢ়ি গৈ আছে আৰু। ফাণ্ডছ, ফৰ্থ এংগ্ল' মাৰাঠা ৱাৰ 1799-ত হ'ল। ইংলিছ জেনেৰেলছ কোন কোন আছিলে? ষ্টুৱাৰ্ট, হেৰিছ, আৰ্থাৰ ৱেলেছলি, ব্ৰাদাৰ অফ লৰ্ড ৱেলেছলি, 1799। তো ফৰ্থ এংগ্ল' মাৰাঠা ৱাৰত এইকেইজন ইংলিছ জেনেৰেল, ষ্টুৱাৰ্ট, হেৰিছ, আৰ্থাৰ ৱেলেছলি, ব্ৰাদাৰ অফ লৰ্ড ৱেলেছলি, এইকেইজনৰ নাম মনত ৰাখিব লাগিব। ইংলিছ আৰু মাৰাঠাজ একগোট হৈ গ'ল, প্ৰমিজ হাফ অফ ত্ৰিপুৰ টেৰিটৰি মাৰাঠাজবিলাকক, ক'লে ইংলিছে আপোনালোকে আমাৰ লগত ফাইট কৰক, আমি আপোনাৰ আধা ত্ৰিপুৰ টেৰিটৰি দি দিম। নিজাম অলৰেডি চাইন ছাবচিডিৰ এলায়েন্স। এতিয়া ছাবচিডিৰ এলায়েন্সটো কি হয় কোনোবাই ক'ব পাৰিব নেকি? নো আইডিয়া, কারো আইডিয়া নাই সাবসিডি অ্যালায়েন্স? আচ্ছা, কোনবা কব সাবসিডি অ্যালায়েন্স উইল ট্রাই কোনবা? নাই ন, তো মানে নিজামৰ লগত কিবা অ্যালায়েন্সৰ কাৰণে অলরেডি সাইন আপ কৰিছিলে সেগে, তো মানে নিজাম ওয়াজ বাউন্ড টু গিভ দা অ্যালায়েন্স। হ্যাঁ, ভেরি গুড, ভেরি গুড। এই যে নিজাম আছে ন, নিজামৰ কাৰ কাৰ ভয় আছে ইউ টেল মি? নিজামৰ ভয় আছে চবৰ পৰা, মাইছৰৰ পৰা ভয় আছে, মাৰাঠাৰ পৰা ভয় আছে ন, নিজামটো থাকিব হ'লে এইকেইটা ভয় আছে নিজামৰ। এণ্ড এই ভয় থাকিলে মানে ইউ আৰ প্লেড আপন বাই আদাৰ্ছ, ইয়'ৰ ফিয়াৰ। নিজামক ক'লে যে নিজাম আপুনি আমাক পইচা দিয়ক, আমি ট্ৰুপছ কেইটামান ইয়াতে ৰাখিম, এইকেইটা আমাৰ ট্ৰেইন হ'ব মানুহ, এই যেতিয়াই আপোনাক ট্ৰুপছ কেইটা দৰকাৰ হ'ব এই ট্ৰুপছ কেইটা আমি ট্ৰেইন কৰি ৰাখিম আৰু আমি হেল্প কৰিম এগেইনষ্ট এনি অফ ইয়'ৰ এনিমিজ। চ' চিন্স হি ৱাজ নট ফ্ৰেণ্ডছ উইথ দিছ পিপল, ই ফাইদা উঠালে। আৰু ব্ৰিটিছে কি লাভ পালে ন ছাবচিডি এলায়েন্সৰ পৰা? দে কুড হেভ এন আৰ্মি যি পেৰাচাইটৰ নিচিনাকে বেলেগ এখন দেশৰ পৰা চলি আছে, ব্ৰিটিছৰ এক টকা খৰচ হোৱা নাই। দিছ ইজ ৱাট ইউ ন' you know, ideas can help you, ideas. এইটো আইডিয়া কাৰো বেলেগৰ নাছিলে, এইটো আইডিয়াটো মাৰাঠাও কৰিব পাৰিলেহেঁতেন, কিন্তু ব্ৰিটিছে এই আইডিয়াটো ল'লে
আৰু তেওঁলোকে কি কৰিলে, ইহঁতৰ তাতে ব্ৰিটিছৰ আৰ্মি ট্ৰেইন পঢ়া বা চব কৰিলে, ট্ৰেইনিং চেনিং চব কৰিলে, ইয়াতে ইহঁতি খাবলৈ ইয়াৰ পৰা পালে। কিন্তু ইহঁতি অৰ্ডাৰ কাৰ শুনিব? ব্ৰিটিছৰ শুনিব। নিজামেটো এইটো ট্ৰিটি ছাবচিডিয়াৰী এলায়েন্স বুলি কয়, কিমান এটা ফাইন ব্ৰিটিছ ট্ৰিটি হয় ইউ চি, ব্ৰিটিছ পলিচি হয় ইউ চি। চ' ব্ৰিটিছ পলিচি, ব্ৰিটিছ পলিচি, পলিচি কোনে বনায়? পলিচি ষ্ট্ৰেটেজি পঢ়া শুনা কৰা মানুহে বনায়। চ' ইট ইজ এ ডিচিশ্যন, ডিচিশ্যন, ইট ইজ এন আইডিয়া। পলিচি ইজ নাথিং বাট এন আইডিয়া, ইট ইজ এ ডিচিশ্যন। আৰু এই ডিচিশ্যন পলিচিছ এইবোৰ ৱেল ট্ৰেইন মাইণ্ডতে আহে। ইউ হেভ টু ট্ৰেইন ইয়াৰ মাইণ্ড চ' ডেট ইউ কেন হেভ আইডিয়াজ, ইউ কেন একচেপ্ট আইডিয়াজ, নিউ আইডিয়াজ, ইউ কেন টেক ডিচিশ্যনছ। দেটছ হাউ ইট ইজ। টিপু ৱাজ কিল কেতিয়া? ফ'ৰ্থ এংলো মাৰাঠা ৱাৰত কিল হৈছে, ইউ মাষ্ট ন' টিপু চুলতান। তেওঁৰ নাম আছিলে, তেওঁক কি উপাধি দিয়া আছিলে? টাইগাৰ অফ মাইছৰ দিয়া আছিলে। অৰ্গেনাইজ আৰ্মি অন ইউৰোপিয়ান মডেল, লেফ্ট ৰাইট কৰাইছিলে ইউৰোপিয়ানৰ নিচিনাকে। পাৰ্চিয়ান ৱৰ্ডছ অফ কমাণ্ড, বাই মোৰ দায়ে মোৰ এনেকুৱাবোৰ কৰিছিলে ৰাদাৰ দেন ইংলিছ কমাণ্ডছ, ঠিক আছে। চ' তেনেকে টিপু চুলতানে কিমান অৰ্গেনাইজ কৰিছিলে ইউ চি। পায়নিয়াৰ অফ ৰকেট টেকনলজি ইন ইণ্ডিয়া, ছায়েন্স এণ্ড টেকনলজিৰ ফালেও টিপুৱে ধ্যান দিছিলে। পায়নিয়াৰ অফ ৰকেট টেকনলজি ইন ইণ্ডিয়া। চ' এইবোৰ বহুত ইম্পৰ্টেণ্ট ফেক্টছ হয়, ইউ মাষ্ট ট্ৰাই এণ্ড ৰিমেম্বাৰ দিছ, এণ্ড ইউ ৰিমেম্বাৰ দিছ, কাৰণ কি এটাই মানুহ আছে টিপু চুলতান। ইউ মাষ্ট আণ্ডাৰষ্টেণ্ড দ্য কনচেপ্ট, ইণ্ডিয়াত কোন থাকিব পাৰে এনেকুৱা ৰকেট টেকনলজি হেৰি কৰা, ইউৰোপিয়ান মডেলত আৰ্মি কৰা, ইউ মাষ্ট ন' এবাৰ এইবোৰ কথা। দিছ ফেক্টছ উইল বি এট্ৰেক্টেড টুৱাৰ্ডছ ইউ এনি ৱে ৱান্স ইউ গেট ইন্ট্ৰডিউচ টু দেট। ছেৰিকালচাৰ কৰিছিলে, ছেৰিকালচাৰৰ পৰা কি পাইছিলে কোনোবাই ক'ব? ছেৰিকালচাৰ কৰি কি পাইছিলে লাভ? হোৱাট ইজ ছেৰিকালচাৰ? শুনি আছেনে চবে বাৰু? চিল্ক, ইয়া চিল্ক, চিল্ক, চিল্কটো কি হয়? চিল্কটো এটা ইম্পৰ্টেণ্ট কমোডিটি নহয়নে এক্সপৰ্টৰ? তো চিল্কৰ ওপৰত ধ্যান দিছে চি। How intelligent Tipu was. Hello, person. So, Tipu was also a lover of democracy. You see, the first Indian to, you know, consider democracy as something, and not democracy, consider because he was a lover of democracy. Jacobin club khuli se in 1797, you see. Pohana pramane clubs la organize pade, ekotrito hoy. তো 17 এই জেকোবিন ক্লাব খুলিছে, চিটিজেন টিপু। তো চিটিজেন বুলি নিজকে কৈছে, আমি চিটিজেন, চিটিজেনৰ কনচেপ্টটো নাছিলেই। হোৱাট ইজ দ্য ডিফাৰেন্স, হোৱাট ইজ দ্য চিটিজেন, চিটিজেনৰ ডিফাৰেন্স কাৰ লগত হয়, ছাবজেক্টছৰ লগত হয়? এটা কুৱেশ্যন আছিলে, ইয়েছ, জেকোবিন ক্লাবটো এইটো ফ্ৰেঞ্চ ৰিভলিউচনৰ ক্লাবটো নেকি? মানে ফ্ৰেঞ্চ ৰিভলিউচনৰ টাইমত যিটো জেকোবিন ক্লাব আছিলে, সেই সেই ক্লাবটোৱে নেকি? আনিবলৈ হয়তো ভাবিছিল যে মই ডেমক্ৰেচি লৈ আহিম, এনেকে হয়তো ভাবিব পাৰে। কিন্তু সেই সময়ত হয়তো তেওঁ ডেমক্ৰেচি কাৰণে টাইম কৰিব নাপালে, মৰিয়ে থাকিলে নহয় দুবছৰৰ পিছত। কেতিয়া মৰিছে? 1799 মৰিছে নহয় জানো? 1799 মৰিছে। তো চিটিজেন আৰু ছাবজেক্টছৰ ডিফাৰেঞ্চটো আপোনালোকে বুজিব লাগে হা, ইজ ভেৰি ইম্পৰ্টেণ্ট ফৰ ইউ। ইউ আৰ নট এ ছাবজেক্ট, ইউ আৰ এ চিটিজেন। কিন্তু ৰজা এটা হ'লে, মনাৰ্ক এটা হ'লে, আণ্ডাৰ মোগল হ'লে, ইউ আৰ এ ছাবজেক্ট। ছাবজেক্টবিলাকৰ ৰাইটছ নাথাকে, ৰাইটছ থাকিলে ভেৰি লিমিটেড, বা তেনেকুৱা ধৰণৰ একো নাই। বাট চিটিজেন ইউ হেভ এ হোল ছেট অফ ৰাইটছ, ফাণ্ডামেণ্টেল ৰাইটছৰ পৰা আদি কৰি যিমান ৰাইটছ আছে এজ এ চিটিজেন। ইউ ইউ ভোট ফৰ ইয়ৰ, ইউ ন' ইয়ৰ প্ৰাইম মিনিষ্টাৰ অৰ ইয়ৰ এম এল এ এনেকুৱা। চ' এটা ছাবজেক্ট ইন আ হেৰি ইউ হেজ টু ফ'ল' এণ্ড ইউ কেনট কুৱেশ্যন এনি ৰুল। ইউ কেন কুৱেশ্যন দ্য ৰুলছ, ইউ কেন question the rules and change the power structure also. So citizen hisape ami bahut khini powers ami paun, that's the difference. Ar hetu karone democracy citizen as sobotke beshi power thake,
ডেমক্ৰেচিত সেইকাৰণে বহুত ইম্পৰ্টেণ্ট। ডেমক্ৰেচিটো তেতিয়াহে বেছি ভাল হ'ব যেতিয়া জনগণ এডুকেটেড হ'ব, আৰু সেইকাৰণে কি জানি অকণ এডুকেশ্যনত অকণ কম খৰচ কৰে চৰকাৰসকলে। বেছি এডুকেটেড হৈ গ'লে ভোট খুজিবলৈ বহুত দিগদাৰ হৈ যাব। আপোনালোকক ভোট খুজিবলৈ বহুত কনভিন্স কৰিব লাগিব, কিন্তু নপঢ়া শুনা হ'লে মানে ভোট আৰামছে দিব পাৰিব। কোনো কাষ্ট কথা কৈ মেলি, ৰিলিজনৰ কথা কৈ মেলি, এনেকৈ কৈ মেলি ভুলাই দিব পাৰিব। চ' আমি সেইকাৰণে পঢ়া শুনা কৰা মানুহৰ আমাৰ বহুত দায়িত্ব আছে যে আমি অসমত এডুকেশ্যনৰ কাৰণে বহুত গুৰুত্ব দিওঁ। ফাৰ্ষ্ট প্ৰায়ৰিটি এডুকেশ্যনে আমাক বহুতখিনি প্ৰব্লেম চল্ভ কৰি দিওঁ। আমাৰ যেতিয়া আমাৰ আইডিয়াজ আহিব, এডুকেশ্যন উইল ব্ৰিং আইডিয়াজ, এডুকেশ্যন উইল ব্ৰিং আইডিয়াজ, আমাৰ প্ৰব্লেম চলভিং এবিলিটি আহিব, তেতিয়া আমি এণ্টাৰপ্ৰেনাৰশ্বিপ কৰিব পাৰিম। আমি ফৰ এক্সাম্পল আইডিয়াজ নোহোৱাকৈ আপুনি APSC ক্লিয়াৰ কৰিব নোৱাৰিব, ৰাইট? ইন দেট ৱে ৰিপেয়াৰ দ্য ট্ৰী অফ লিবাৰ্টি এট চেৰিংগাপট্টনম। চেৰিংগাপট্টনমত ট্ৰী অফ লিবাৰ্টি তেওঁ কৰিছিলে। চ' লিবাৰ্টি, ইকুৱেলিটি, ফ্ৰেটাৰ্নিটি, এইকেইটা ৱৰ্ড ক'ৰ পৰা আহিছে? লিবাৰ্টি, গোটেই ৱৰ্ল্ডক এইকেইটা আইডিয়া দিছে, লিবাৰ্টি, ইকুৱেলিটি আৰু ফ্ৰেটাৰ্নিটি। লিবাৰ্টি মানে ফ্ৰীডম, সেইটো জানে? ফ্ৰীডম ফ্ৰম ৱাট? ফ্ৰীডম ফ্ৰম আ লট অফ থিংছ। ইকুৱেলিটি মানে অল পিপল আৰ ইকুৱেল, আৰু ফ্ৰেটাৰ্নিটি মানে ভাতৃত্ববোধ, ব্ৰাদাৰহুড, ফ্ৰেটাৰ্নিটি, যেনেকৈ উই আৰ এ ফ্ৰেটাৰ্নিটি। তেনেকৈ শ্ৰীংগেৰী টেম্পল ইনষ্টলেশ্যন অফ আইডল অফ গণেশ শাৰদা, এইখিনি আছিলে টিপুৰ মহান মহান কাম। তো ৰিপেয়াৰ শ্ৰীংগেৰী টেম্পল এণ্ড ইনষ্টলেশ্যন অফ গল্ড গডেছ শাৰদা, এইখিনিতে আমি আজিলৈকে এণ্ড কৰিলোঁ ক্লাছটো। উইল মিট টুমৰো। আৰু কিবা এইখিনিলৈকে কাৰোবাৰ ডাউট আছে নেকি সুধিব পাৰে? ক্লিয়াৰ হৈ আছেনে চববোৰ? আচ্ছা, এই 1831ত কি হ'ল, উইলিয়াম বেণ্টিং যেতিয়া আহিলে ন আমাৰ গভৰ্ণৰ জেনেৰেল হিচাপে, তেওঁ টুক কণ্ট্ৰল অফ মাইছৰ অন গ্ৰাউণ্ডছ অফ মিছ গভৰ্ণেন্স। 1881ত লৰ্ড ৰিপন ৰিষ্টৰ দ্য কিংডম টু ইটছ ৰুলাৰ। তো 31ৰ পৰা 81লৈ ডাইৰেক্ট গভৰ্ণেন্সৰ আণ্ডাৰত আহি গ'ল ব্ৰিটিছৰ। এইখিনিত আমি শেষ কৰিলে ভাল হৈ যাব। দেন উইল চি এংলো মাৰাঠা ষ্ট্ৰাগল ফৰ চুপ্ৰিমেচি। যেনেকৈ এতিয়া আমি এখন যদি চাওঁ, বেংগল হৈ গ'ল আমাৰ, বেংগল কেনেকৈ আহি গ'ল আমি গম পালোঁ। নিজামটো অলৰেডি ছাবচিডিয়াৰী এলায়েন্সত আহি গ'ল, মাইছৰক খতম কৰি দিলে। এতিয়া মাৰাঠাছবোৰ আছে, এই মাৰাঠাছবিলাক যেতিয়া খতম কৰি দিয়ে তেতিয়াতো হৈয়ে গ'ল আৰু, ব্ৰিটিছ এম্পায়াৰ ইন ইণ্ডিয়া এষ্টাব্লিছ হৈ গ'ল অলৰেডি। চ' বেংগলত প্ৰথম ফাউণ্ডেশ্যন আৰম্ভ হ'ল, তাৰপিছত আমি মাইছৰক দেখিলোঁ। চ' এই ক্ৰনলজিটো বুজিব লাগিব, প্ৰথম বেংগল, তাৰপৰা মাইছৰ, এনেকৈ বুজিলে আন্দাজত হৈ যাব যে 1765ৰ পিছত হ'ব মাইছৰটো, ঠিক আছেনে? তো ঠিক আছে, তেতিয়াহ'লে গাইজ, উই উইল এণ্ড দিছ ক্লাছ নাও এণ্ড উই উইল মুভ এহেড ফৰ আৱাৰ পষ্ট ক্লাছ ডিছকাশ্যন। থেংক ইউ চ' মাছ, গুড নাইট। থেংক ইউ ছাৰ, গুড নাইট।